নতুন সংসদ ভবনত বিশালকায় অশোক স্তম্ভ মুকলি। প্ৰধানমন্ত্ৰী মুকলি কৰিলে ২০ ফুট উচ্চতাৰ অশোক স্তম্ভ। ব্ৰঞ্জেৰে নিৰ্মিত অশোক স্তম্ভটোৰ ওজন ৯৫০০ কেজি। নতুন সংসদ ভবন সেন্ট্ৰাল ভিস্টাৰ কাম তীব্ৰ গতিৰে চলি আছে। ইয়াৰ মাজতে প্রধানমন্ত্রী নরেন্দ্র We are proud to introduce Evoke Furniture House by Hindware to Guwahati at Kishni Plaza Ulubari. It is 12 years old home furniture and home decor brand. Reigning offers are going on, so hurry up to visit our store. Contact details are given on screen. মোদিয়ে সোমবাৰে সংসদ ভৱনৰ ছাদত মুকলি কৰিলে ২০ ফুট উচ্চতাৰ এটা অশোক স্তম্ভ। অশোক স্তম্ভ মুকলি অনুষ্ঠানত উপস্থিত থাকে লোকসভাৰ অধ্যক্ষ ওম বিৰলাও। ৪.৫ ফুট উচ্চতাৰ অশোক স্তম্ভটো মুকলি কৰাৰ পাছত লোকসভাৰ অধ্যক্ষ ওম বিৰলাই নতুন সংসদ ভৱনক লৈ যথেষ্ট উৎসাহ প্ৰকাশ কৰা পৰিলক্ষিত হয়। অধ্যক্ষ বিৰলাই জানিবলৈ দিয়ে যে সংসদৰ অহা শীতকালীন অধিৱেশন এই নতুন ভৱনতে অনুষ্ঠিত কৰাৰ পৰিকল্পনা কৰা হৈছে। সোমবাৰে প্ৰধানমন্ত্ৰী মুকলি কৰা ৯৫০০ কেজি ওজনৰ ব্ৰঞ্জৰ অশোক স্তম্ভটোৰ বাবে নিৰ্মাণ কৰা হৈছিল এটা বিশেষ বেদি। ৬৫০০ কিলোগ্ৰাম ওজনৰ এই বেদিটো নিৰ্মাণ কৰা হৈছে ষ্টিলেৰে। নতুন সংসদ ভৱন সেন্ট্ৰাল ভিস্টাৰ নিৰ্মাণৰ বাবে অতিৰিক্ত ২০০ কোটি টকা খৰচ হোৱাৰ সম্ভাৱনা আছে। এটা সূত্ৰৰ মতে জানুৱাৰীত CPWD-এ নতুন সংসদ ভৱনৰ নিৰ্মাণৰ বাবে ব্যয় বৃদ্ধিৰ প্ৰস্তাৱেৰে লোকসভা সচিবালয়ত মঞ্জুৰি বিচাৰিছিল। নতুন সংসদ ভৱন নিৰ্মাণত মুঠ ব্যয় হ'ব পাৰে ১২০০ কোটি টকা। ২০২০ বৰ্ষত নতুন সংসদ ভৱন নিৰ্মাণৰ দায়িত্ব অৰ্পণ কৰা হৈছিল টাটা প্ৰজেক্টছক। ৯৭১ কোটি টকাত ভৱনটো নিৰ্মাণৰ দায়িত্ব পাইছিল টাটা প্ৰজেক্টছে। অহা অক্টোবৰত এই ভৱনটোৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছিল চৰকাৰে। আৰু ইতিমধ্যে ভৱনটোৰ প্ৰায় ৯০% কাম সম্পূৰ্ণ হৈ উঠিছে। হয়তো অহা শীতকালীন অধিৱেশনতে মুকলি হ'ব নতুন সংসদ ভৱন সেন্ট্ৰাল ভিস্তা। নেশ্যনেল ডেস্ক, ডা নিউজ প্লাস।